কাতি বিহুৰ আন্তৰিক শুভেচ্ছা আৰু কৃতজ্ঞতা জ্ঞাপন কৰিছো অসমবাসীলৈ তথা মোৰ ফেচবুক লাইভ আৰু ডি আসাম জে ডি ইউটিউব চেনেলৰ সকলো শুভকাংক্ষীলৈ। আপোনালোকে দেখিছে আজি কাতি বিহুৰ দিনত কিমান এটা ধুনীয়া, মানে ঘৰে ঘৰে বন্তি প্ৰজ্বলন, তুলসী তলত আমি চাকি দিওঁ এই বিহুৰ বতৰত। আমি এতিয়া আছো কিন্তু বৰ্তমান উপস্থিত হৈ আছো, আমি পথাৰলৈ আহিছো। মই মোৰ কেমেৰামেনক মই পথাৰৰ যি নান্দনিক সেউজীয়া দৃশ্য, যি ধানৰ মানে আহ ওলাইছে এইবিলাক দেখাবলৈ কৈছো। এইফালে মই মোৰ কেমেৰামেনক মাতিছো, কেমেৰাটো পথালিকে পাৰিলে দেখাব। কেমেৰামেনক মই এই বস্তুটো দেখাবলৈ কৈছো, এতিয়া যি পৰম্পৰা বা আমি পথাৰত যি গছে চাকি দিওঁ, সেয়ে কিয়নো আমি মানে পোক পৰুৱাৰ পৰা ইত্যাদিৰ পৰাও পৰিত্ৰাণ পাই বৈজ্ঞানিক যুগত ক'লে। কিন্তু পথাৰত আমি যিহেতু চাকি এগছি দিওঁ কাতি বিহুত বা ঘৰত লগাওঁ আমাৰ, যাতে আজি কাতি বিহুৰ অৰ্থটো হৈছে কি, মানে ইয়াত ধানডাল আপোনালোকে দেখিছে যে ধানডাল ওচৰৰ পৰা দেখাবলৈ কৈছোঁ, মই ওচৰৰ পৰা ইমান ধুনীয়াকৈ ধান ওলাইছে, মানে আপোনালোকে হয়তো ভাবি আচৰিত হ'ব এই নান্দনিক দৃশ্য। আগত আমি দেউতাৰ লগত বা আগত আমি লৰালি যিবিলাক আপোনালোকে পৰি গৈছোঁ দেখিছে, আমি এতিয়াও কিন্তু আমি মুখেৰে কথা কোৱা নহয়, আমি হাতৰ কামেও কাম কৰোঁ। আগতে আমি সৰুতে যেতিয়া মানে পথাৰলৈ গৈছিলোঁ, পথাৰত মানে এখন মই ইয়াক আহি থাকিবলৈ কৈছোঁ, এইপিনে দেখাবলৈ কৈছোঁ যে এইপিনে দেখাবলৈ কৈছোঁ এইপিনে আগতে আমি পথাৰত তেনেকৈ যাওঁ, পথাৰত য'ত য'ত আমাৰ মাটি থাকে বা যিটোত আমি আমাৰ যিবিলাক ঠাইত মাটি থাকে, মাটি অসমীয়া মানুহৰ কেতিয়াও একেটা প্লটৰে বা একেটুকুৰা ঠাইতে নাথাকে, তেনেকৈ ঠাইবিলাকৰ নামকৰণো থাকে। কিন্তু আমি যেতিয়া গৈ থাকোঁ, গৈ আছিলোঁ আৰু গৈ থাকোঁতে আমাৰ এটা কথা, তেতিয়া যেতিয়া আমি গৈ থাকোঁ পথাৰত ধান চাবলৈ, বা আমি তেতিয়া আগতে গৈছিলোঁ এনেকৈ আলি ফালি ফেলি আমাৰ বোলে আমুকত মাটি আছে তাত আমি চাবলৈ গৈছিলোঁ, কিন্তু আজি দেখিছোঁ যে গোটেই সেউজীয়া পথাৰখনত কিন্তু ক'তো মানুহ দেখা নাই। কিন্তু মই এতিয়া আপোনালোকে দেখিছে মই দ পথাৰত মানে য'ত ভৰি দি আছোঁ, এইটো এটা ব্যাঘুম, এইটো এটা দীঘল এৰিয়া অঞ্চল। মই আহি আহি মানে ধাননিৰ ভিতৰত মানে সোমাই যিহেতু মাটিকেইডৰা মই বোলো চাই যাওঁ বুলি ধান ওলাইছে নাই। কিন্তু পৰম্পৰাগত আমাৰ পদ্ধতিবিলাক, আমি যিহেতু পৰম্পৰাগত আমি ঠাইবিলাক ৰক্ষা, মানে পৰম্পৰাগত যিবিলাক আমাৰ পথাৰ বা খেতি সংৰক্ষণ বা প্ৰণালী, যি প্ৰক্ৰিয়াই নহওক আমাৰ বিহুৰ লগত জড়িত, আমি সকলো এটা মানে যিটো মানে বৰ্তি মানে কাতি বিহুৰ লগত যি আমাৰ দৈনন্দিনৰ যি পৰম্পৰাগত সম্পৰ্কটো, সেই সম্পৰ্কটো যদি আমাৰ এতিয়া অতীত হ'বলৈ ধৰিছে, কিন্তু আমি প্ৰত্যেক মানুহে যাতে আমাৰ বিহুটো, অসমীয়া জাতিৰ যিহেতু বাপতি সাহোন, এই বিহুটো মানে ধৰি ৰাখিবলৈ মই প্ৰাণে প্ৰণে সকলোকে হাতযোৰ কৰিছোঁ। পথাৰৰ যি আমেজ পথাৰত দেখিছে, চাৰিওফালে অকল সেউজীয়া, চাৰিওফালে মই কেমেৰামেনক দেখাবলৈ কৈছোঁ, চাৰিওফালে কেৱল সেউজীয়া। এই কাতি বিহুৰ যি নান্দনিক দৃশ্য, যি মানে সেউজীয়াৰ দৃশ্য, সঁচাকৈ ক'ব লাগিব এই সময়ত কাতি বিহুৰ লগত আৰু এটা বিশেষ বস্তু, যিহেতু শীত নামিছে, শীতৰ এই বসন্তক নেওচি মানে পথাৰত যি মানে সেউজীয়াৰ মানে অনুভূতি জাগৃত হৈছে, সঞ্চাৰিত হৈছে, সঁচাকৈ ক'ব লাগিব অতিকে মনোমোহা। মই পুনৰ ধান এডাল দেখাবলৈ কৈছোঁ, এডাল চাওক ইমান ধুনীয়াকৈ 20 ফুটি অংকুৰণ গজালি মেলিছে কাতি বিহুৰ আজিৰ এই দিনটোত। লক্ষ্মী ইমান ধুনীয়াকৈ সুন্দৰকৈ মানে জীৱনৰ মানে মানুহৰ মনত যিটো মানে ভাবিছে যে কোনোবাই নাই কষ্টৰে মাটিকেইটোপা লৈছিলোঁ, তাত ধান ওলাইছে নাই চাবলৈ গৈছে, কিন্তু কিমান ভাল লাগিছে এই যিটো নান্দনিক পৰিৱেশ, যিটো দৃশ্য, মানে এই দৃশ্যটো অতিকে হৈছে মনোৰম। আৰু এই মনোৰম যিটো কাতি বিহুৰ লগত আমাৰ যি পিঠা পনা হওক বা বিহু, আমাৰ তিনিটা যিহেতু, আমি এই তিনিটা বিহু আমি ধৰি ৰাখিবলৈ প্ৰাণপণে চেষ্টা কৰিব লাগে। আমাৰ এই চেষ্টাটো যিটো এই বিহু, বিহুৰ লগত মানে হয়তো আমাৰ এখন হৃদয়ৰ বা স্বাভিমান, আমি অসমীয়া ডেকা বুলি নিজকে যি কওঁ, অসমৰ সন্তান, অসমৰ সংস্কৃতি চহকী, অসমৰ গৌৰৱ যি অনুভৱ কৰোঁ, সেই অনুভৱটো আমি সদায় ধৰি ৰাখিবলৈ চেষ্টা কৰিব লাগে বিহুৰ লগত, মানে সংগতি ৰাখি পথাৰৰ যি এই
ঠিক মানে নান্দনিক দৃশ্য আপোনালোকে দেখিছে, হয়তো সঁচাকেই ক'ব লাগিব। চাৰিওফানা আপোনালোকে চক, মোৰ চেণ্ডেল ক'ত পৰি আছে আপোনালোকে দেখিছে চেণ্ডেলযোৰ। মই একদম পথাৰৰ ভিৰৰ মাজত ফালি ফালি চাবলৈ গৈছিলোঁ, কিন্তু ইয়াত চাবলৈ অহাৰ যিটো হেঁপাহ, যি মানে উৎসাহ বা যি আনন্দ, সেই আনন্দটো আমি অসমীয়া বুলি নিজকে অকল ক'লে নহ'ব। আমি অসমীয়া বুলি যিটো গৌৰৱ বা যিটো মানে অনুভৱ কৰিছোঁ, ইটছ ফিল চ' ভেৰি বিউটিফুল ফিলিংছ, যিটো মানে ফিলিং কৰিব লাগিব, সেই ফিলিংটো সঁচাকৈ হৈছে আমি নিজক অসমীয়া বুলি গৌৰৱ কৰিব পৰা অন্তৰত অনুভূতি থাকিব লাগিছে। দেখিছে নাই, ধানে মানে পথাৰৰ কঠীয়াই বীজৰ অংকুৰণটো ইমান ধুনীয়াকৈ সুন্দৰকৈ হৈছে, সঁচাকৈ ক'ব লাগিব এক আচৰিত মানে এই দৃশ্য। অন্তৰখন ভাল হ'লে ব্যক্তিৰ যিকোনো অন্তৰে প্ৰত্যেকটো বস্তুৱে সুন্দৰ দেখা পায়। গতিকে সুন্দৰতাটো য'ত থাকিব, নিজৰ অন্তৰখন সুন্দৰ হ'লেহে সকলো বস্তুতে সুন্দৰ দেখা পাব। সকলোলৈকে পুনৰ স্বাগতম জনাই, সকলোলৈকে পুনৰ মই চেণ্ডেল বুটলিছোঁ, কেমেৰামেনক দেখিবলৈ কৈছোঁ বহুত ভিৰত এইটো চেণ্ডেল মোৰ ছিগি গ'ল। আজি দেখিছে এডাল চেণ্ডেল ছিগি গ'ল, ছিগি গ'ল চেণ্ডেল মোৰ ছিগি গ'ল। কিন্তু তথাপি যে যি দৃশ্য আপোনালোকক দেখালোঁ, সকলোৱে মই আশা কৰিছোঁ যে এই দৃশ্যটো পথাৰৰ, মই পুনৰ কৈছোঁ পথাৰৰ যি এই নান্দনিক দৃশ্য, এই দৃশ্যটো মই সকলোকে মানে আজি কাতি বিহুৰ দিনা যি আমি এগছি চাকি দিওঁ তুলসী তলতে হওক বা আমি যি চাকি দিওঁ, সেই চাকিটো আমাৰ মানে বিহুৰ যি পৰম্পৰা ঐতিহ্যটো, আমাৰ ঐতিহ্য ধৰ্জা সকলোৱে বহন কৰিব লাগে, তেতিয়াহে আমাৰ জাতিটো উন্নতি হ'ব। অন্যথা আমি চালে বৰুৱা কথা কৈ টেটু ফালি চিঞৰি থাকিলে আমাৰ একো লাভ নহয়। অসম আৰু অসমীয়া স্বাভিমানৰ যি বিহু সংস্কৃতি, যি পৰম্পৰাগত মানে আমাৰ এই সংস্কৃতি, এই সংস্কৃতিটো আমি ধৰি ৰাখিবলৈ চেষ্টা কৰিব লাগে। কেমেৰামেনক মই দেখাবলৈ অনুৰোধ কৰিছোঁ যে মোৰ চেণ্ডেলটো কেনেকৈ ছিঙি গ'ল, আমি কিমান কিলোমিটাৰ, 7-8 কিলোমিটাৰ খোজকাঢ়ি আহি আমি আজি পথাৰৰ মাজৰ মাজে ঘূৰি ফুৰিছোঁ। কিয় ঘূৰি ফুৰিছোঁ, আমাৰ মাটি বহুত দূৰৈত আমি যে আহিছোঁ, আহি এটা এইটো কেনেকুৱা লুংলুঙীয়া বাট মই দেখাবলৈ গৈছোঁ তললৈ, এইটো মোৰ চেণ্ডেল ছিঙি গৈছে, আপোনালোকে হয়তো দেখিছে। কিন্তু বিহুৰ লগত যি এই পৰম্পৰা, এই মানে যি মানুহৰ ব্যক্তিত্বৰ লগত যি মানে সম্পৰ্ক এটা আছে, কাতি বিহুৰ লগত হওক বা যিটো মানে আমাৰ দৈনন্দিন জীৱনৰ পৰিৱেশৰ লগত মানে আমি বিহু আহিলে, ধৰক কাতি বিহু আহিলে, বহাগ বিহু আহিলে, সেইটো কিন্তু আপোনালোকে কেতিয়াও নাপাহৰিব। সকলোকে অনুৰোধ কৰিছোঁ কাতি বিহুৰ সকলো পৰিয়াললৈকে আন্তৰিক শুভেচ্ছা আৰু কৃতজ্ঞতা জনাই মোৰ এই ভিডিঅ'টো সামৰণি মাৰিছোঁ। আপোনালোকে এনেকুৱা সেউজীয়া ভিডিঅ' চাবলৈ হ'লে বা জাতিৰ লগত সম্পৰ্ক গোটেই এটা নিজকে জানিবলৈ হ'লে সুন্দৰ মনত যাৰ ধাৰণা সৃষ্টি হয় তেওঁ সুন্দৰতা চাবলৈ মন যায় বা সুন্দৰতা ধাৰণা উপলব্ধি কৰে। মই পুনৰ কৈছোঁ সকলোকে দি আছাম যদি মোৰ ইউটিউব চেনেলটো সকলোকে মই ছাবস্ক্ৰাইব কৰিবলৈ অনুৰোধ কৰিছোঁ। নিজৰ ইউটিউবত গৈ আপোনালোকে চাৰ্চ কৰিব দি আছাম যদি মোৰ ইউটিউব চেনেলটো আপোনালোকে ছাবস্ক্ৰাইব কৰি মোক আগবঢ়াই লৈ যাব বুলি আশা ৰাখি